এইবাৰ আগবঢ়াব খুজিছো আপোনালোকৰ বাবে কইনাক বিদায় দিয়া পৰ্বৰ কিছু বিয়ানাম। আৰু এই অনুষ্ঠানটিৰ সৈতে আমাৰ মাজলৈ আজি আহিছে পাঠশালাৰ পৰা সুন্দৰপুৰ মহিলা দলৰ আয়োজকসকল। আহক উপভোগ কৰোঁ তেওঁলোকৰ বিয়ানাম। পাঠশালাৰ আয়োজকসকলে পৰিৱেশন কৰিলে কইনাক বিদায় দিয়া পৰ্বৰ কিছু বিয়ানাম। সঁচাকৈ এক হৃদয়স্পৰ্শী মুহূৰ্ত আপোনালোকে সৃষ্টি কৰিলে আমাৰ এই অনুষ্ঠানত। আহকচোন আমাৰ বিশেষজ্ঞ দীপালী বাইদেউৰ পৰা জানি লওঁ তেওঁৰ কেনে লাগিলে অনুষ্ঠান চাই। বাইদেউ,
বিবাহ হৈছে দুটি প্ৰাণৰ মিলন আৰু দুখন ঘৰৰ মিলন, দুটা পৰিয়ালৰ মিলন। এইখিনি সময়ত কিন্তু বিষাদৰ সময়। জন্মৰ পৰা তুলি তালি ডাঙৰ দীঘল কৰা ছোৱালীজনীক আজি আনৰ ঘৰলৈ পঠিয়াই দিব। সেইখিনি যিখিনি মুহূৰ্ত বা যিখিনি অনুভৱ, সেইখিনি সঁচাকৈয়ে নামতিসকলে তেখেতসকলৰ নামৰ জৰিয়তে প্ৰাণন্ত কৰি তুলিছে, সজীৱ কৰি তুলিছে, খুব সুন্দৰকৈ পৰিৱেশন কৰিছে, অনুভৱী কণ্ঠেৰে গাইছে। সকলোকে ধন্যবাদ জনাইছোঁ। ধন্যবাদ বাইদেউ আপোনাৰ বহুমূলীয়া শব্দৰ বাবে। আৰু আমাৰ আয়তীসকলকো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, তেখেতসকলৰ সৃষ্টিশীলতাই আমাৰ এই অনুষ্ঠানটিক পুনৰ সুৱগা কৰি তুলিলে। ধন্যবাদ।